আমাৰনো কি আৰু, দুখীয়াৰ জীৱন, দিনৰ দিনটো কামত ব্যস্ত থাকোঁ, ৰাতি বিছনাখনত পৰি একাতি সিকাতি কৰি জীৱনটোৰ কথা ভাবোঁ। দুচকুত টোপনিয়ে পূৰণ নহয়, পুৱাতে উঠি আকৌ নিজ কৰ্মত লাগি পৰোঁ। জীৱনৰ সংগ্ৰামত সদায় যুঁজি থাকোঁ, তথাপিও আমাৰ প্ৰয়োজনে শেষ নহয়। সপোনবোৰৰ কথাটো বাদেই দিয়া, যিমানেই দুখ কষ্ট নহওক কিয়, তথাপিও আমাৰ বাবে লাভ ইউ জীৱন।